উড়ন্তে আখন্ত কৃষ্ণ দেখি নারী গণে কর্ম এরিয়া গো বাহি জান্ততে ক্ষণে ৰত্নৰ বাখন আনি বৈখান্ত সাদৰি ধোৱান্ত চৰণ দুই আতি মৃদু কৰি সুগন্ধিত তৈল অঙ্গে মৰ্দন্ত সকলে কৰাৱন্ত স্নান আনি সুবাসিত জলে কেশয় বিচাইবান ধন্তকে বেখ দিব্য বস্ত্ৰ অলংকাৰে কৰন্ত বেখ সিন্দুৰে চন্দনে চাৰু পিন্ধান্ত তিলক বিচিত্ৰ পুষ্পৰ মালা পিন্ধান্ত কৃষ্ণক নানা উপায়ন বহু বিধম মধু পান পঞ্চামিত ভোজনক ৰন্তব মান বিচিত্ৰ সজ্জাত বিচাই দেহন্ত শংখ তুলি জান্তন্ত চৰণ ধীৰে ধীৰে আঙ্গু আলি ৰাম অবিচন্ত চামৰে আতি আনন্দে কুল হাতে তুলি মুখে দেন্ত কৰ্পূৰ তাম দুল এহিমতে সুৰসহ হস্ত ভাৰ যা গণে স্বামী ভাবে কৃষ্ণ কষে অন্তৰাত্ৰি দিনে অসংখ্যাত দাসী যদি আছে গাঁৱে গাঁৱে আপুনি সে তথাপিষে অন্ত প্ৰেম ভাবে কৃষ্ণ অংগে সিংহাৰে তুহিলা ৰতিপতি মাধৱৰ বীৰ্যে কবে ভৈলা গৰ্ভৱতী দশ দশ পুত্ৰ উপ জিলা গাঁৱে গাঁৱে সবেও কৃষ্ণৰ সমৰূপ গুণ ভাবে সবাহাতে শ্ৰেষ্ঠ অস্ত্ৰ মহিষী কৃষ্ণৰ কহু শুনা নাম তাক নয়ৰ সমস্তৰে নাম গুণ কহিবে কোনে কৃষ্ণৰ বীৰ্যৰ সীমা ব্ৰহ্মায়ো নাজানে
যদুন্ম প্ৰথম চাৰু দেন ছটাটো পৰ কনিষ্ঠ সুদেষ্ণ আৰু চাৰু কলেবৰ কুচাৰু চাৰু গুপ্ত ভদ্ৰ চাৰু অনন্তৰ চাৰু চন্দ্ৰ বিচাৰু যেন চাৰু তাত পৰ এহি দশ পুত্ৰ ৰুক্মী নিত ভৈলা জাত পৰম সুন্দৰ কবে জগত প্ৰখ্যাত পিতৃত মাতৃত কবে পৰম ভকত অস্ত শস্ত্ৰ শাস্ত্ৰ যত সবাতো পাৰ্গত ভানু ভানু আৰু স্বভানু প্ৰভানু ভানু মান চন্দ্ৰ ভানু ভৈলতাতনু বৃহধানু প্ৰতিভানু বিভানু অপৰ অভিমানু সবে সমে সূৰ্য সমসৰ ৰাম এহি দশ ভৈল সত্য আমাৰ নন্দন পিতৃত ভকত সৰ্ব গুণৰ ভাজন শুনা জাম্বতীৰ পুতৰ কহু নাম কৃষ্ণ তবচল সৰ্ব গুণে অনুপাম সাম্ব কুমিত পুৰু জিত কত জিত আৰু সহস্ৰজিত জগতে বিদিত তাত পাছে বিজয় পৰচিত্ৰ কেতু ব্যসু মান দ্ৰাৱণয় পৰচিত্ৰ ক্ৰুতু ধীৰ চন্দ্ৰ অশোখেন চিতন্দয় পৰ অবেগবান বিষান অন্ধু ভানু অনন্তৰ বসুকুন্তি নামে দশ হত্যাৰত নয় কৃষ্ণ ভকত হবে মহাশুভনয় শোক কৰি বিক বীৰ সুবাহুৱে কল ভদ্ৰ শান্তি দশ পূৰ্ণ মাখ যে কল হোমক হিতে দশ কালিন্দীৰ সুত মাধৱৰ প্ৰিয় হব লক্ষণে যুগুত লক্ষণাৰ তনয় প্ৰভু গাত্ৰ বান সিংহ বল পবল মহা শক্তিমান উদ্ধৰ গজে সহজ মহাবল বান অপৰাজিত হমে হবে সৰ্বসুলক্ষণ মিত্ৰবৃন্দা মহীক্ষিত এহি দশ জাত বকহৰ নীলগ্ৰীব ব্ৰধন উন্মাদ মহাশংক পৱন বহ্নি আৰু ক্ৰোধী সম পিতৃত ভকত আৰু গুণৰ বাসম
ভাৰজেতনয়সং গ্ৰামজিত হিত বৃহৎ সেন কুৰ প্ৰহ ৰণয়ৰি জিত ভৈল উদয়সু ভদ্ৰ বামজে অন্তৰ আয়ু সত্যক দশ কৃষ্ণৰ কুমাৰ এশম্বাৰ পুত্ৰ নাতি ভৈল কোটি কোটি তাৰ গুণ নাম কোনে কহিবে প্ৰকটি যিটো বিশ্বৰূপ কৃষ্ণ দেৱ ভগৱন্ত তাহাৰ লীলাৰ কোন জনে পাৱে অন্ত ৰাম ৰুক্মিণীৰ ভাই তাৰ নাম ৰুক্মবীৰ ৰুক্মৱতী নামে তাৰ দুহিতাৰু চিৰ ৰাম ভোজ ককতপুৰে তাক প্ৰদুম্নে বিহাই লওঁ তাহান সন্ততি অনিৰুদ্ধ উপজিল শুনা নৰ নাৰী গোপা লৰ বংশাৱলী যাহাক শুনিলে নষ্ট হোৱে পাপ কলি অনন্ত কুণ্ডলী ভনে কৃষ্ণৰ চৰণে হৰি হৰি বোলা জানতে প্ৰাণ থাকে মানে হৰি ৰাম প্ৰদ্যুম্ন লগত ৰুক্মৱতীৰ বিবাহ দুলৰি হেন শুনি ৰাজা পোষন্তাৰে খেত মনত আতি উৎসাহ কেন মতে ৰুক্মে শত্ৰুৰ পুত্ৰক জীউক দিলা বিবাহ যুদ্ধত মাধৱে মুণ্ডক মুতিলা গৈলা মহালাজ পাই কৃষ্ণক বধিতে প্ৰতিজ্ঞা কৰিয়া সিটো আছে বাট চাই ৰাম আৱে কেন মতে উভয় শত্ৰুৰ ভৈল মিত্ৰৱতী ধৰ্ম ইহাক শুনিতে মোৰ ৰক্ষিত কহিও গুৰু মৰ্ম ভূত ভৱিষ্যত বৰ্তমান যত ইন্দ্ৰিয়ৰ গোচৰ সমস্তে জানয় যিটো যোগী হয় তুমি মহাযোগেশ্বৰ শুকনি গদতি শুনা পৰীক্ষিত ৰুকুম মহাবীৰ বৰ ভোজকতপুৰে মহাচমৎকাৰে পাতিলন্ত স্বয়ং বৰ এৰাম তাহান
নন্দিনী নামে ৰুক্মৱতী সাক্ষাতে লক্ষ্মী উৎপন্ন তাৰ স্বয়ম্বৰ শুনি ৰাজাগণ আঁকি ভৈ লয়ে কথা ই ৰাম সাক্ষাতে মদন প্ৰদ্যুম্নক দেখি আপুনি বৰিল বালা সমস্ত ৰাজাক তিনি একেশ্বৰে প্ৰদ্যুম্নে তাক বিহালা এতেকে যদ্যপি পূৰ্ব বৈস্মৰি আছে ৰুক্ম মহাখল তথাপি ৰুক্মিণী বহিনী কস্নেহে কহিলে কমহা বলা ৰামে কন্যায়ো বৰিল সবাকো জিনিল জানি নিজ ভাগি নক এতেকে কন্যা বিহাদী নবীৰে তেজিয়া শত্ৰু ভাব ৰুক্মৱতী সুত ভৈল অনিৰুদ্ধ সাক্ষাতে মাধৱ জেনি ৰুক্মিণীত স্নেহে তাংক বিহাদিলে ৰুক্মেও নিজ নাতিনী নামত ৰোচনা কমল লোচনা সাক্ষাতে লক্ষ্মী পহৰাই ৰুক্ম মহাবীৰে বিহাদিলে তাংক মাতি নিয়ানি ঠাই ৰাম জানিয়া সম্বন্ধ অধৰ্মক ভয় নকৰিলাম হাবীৰ স্নেহ পাশে বন্দী হুয়া মূঢ়মতী প্ৰীতি সাধি ৰুক্মী নীৰা কতুৰ অনক ভোজন কৰি নুভুঞ্জয় কদাচিত সম্বন্ধী কইনা কনে দিবা বিবাহ বিৰুদ্ধ লোক বিদ্বৈত তথাপি ৰুক্মে কৃষ্ণ শত্ৰু সমে কৰিলন্ত মিত্ৰৱতী পাইল যেন ভল শুনা মহাবল পৰীক্ষিত মহামতী ৰাম কোন জ্ঞানী গণ আপোন জীৱন নাৰায়ণ প্ৰাণ দেৱ অকপট মনে তাহান শৰণে নিৰন্তৰে কৰে সেৱা ৰাম প্ৰাণ বুদ্ধি মন পুত্ৰ ভাৰ জাগন শৰীৰ কয়াদি যত কৃষ্ণয়া সাজাত হৃদয় কমলে তাতে প্ৰিয় সমস্ত এতেকে কৃষ্ণ
অপৰ সুহৃদ কোন জনবাসে যাৰ কৃপা বিনে হৰে কক্ষণে সকল লোকে আন্ধাৰ ৰাম হেনয় বান্ধৱ মাধৱ কলোকে ভকতি কনকৰয় আনক দেখিয়া বিঘিনি পাতয় পাতক কনগনয় তাৰ বাক্যে পুনু ভকতি তেজিয়া নকৰা আন বিশ্বাস দুষ্টক বঞ্চিয়া হৃদয়ত দিয়া ভকতিৰ নিজ বাস মনে মনে লোৱা মাধৱৰ নাম দুৰ্জনে নুশুনে যেনি ভকতি নেৰিলে ভকত বচলে গুচাইব খব বিঘিনি বেদত অশুদ্ধ লোকত বিৰুদ্ধ কৰ্ম পুনু নচাৰিবা কুকুৰক লাগি সিংহনে মেলিবা ভকতি যেবে ৰাখিবা ৰাম জিকালত দেখা কৃষ্ণ কন মানে বড় বড় ৰাজাগণে সবে জানে শাস্ত্ৰ তত্ত্ব কয় আপুনি মূৰ্খক গণয় কোনে ঋতু কলিকাল কৰে যিটো ভাল তাকে খে কৰে বিঘিনি বুজি অভিপ্ৰায় অধৰ্ম এৰিবা কৃষ্ণক ঈশ্বৰ মানি ৰাম অনন্ত কন্দলী কাৰ্য কয়া কলি বদতি আতি কাকুতি যাৱে থাকে প্ৰাণ বোলা ৰাম ৰাম তাত কিছু নাহি ক্ষতি হৰি ৰাম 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 বলদেৱৰ হাতত ৰুক্মবধ যিবেলাত ভৈল নিৰুদ্ধৰ বিবাহ ভৈল সুমংগলৱাতি পৰম উৎসাহ সেই বেলা ভোজকত নগৰক প্ৰতি নাতিৰ বিবাহ কৰাই বাক যদুপতি ৰুক্মিণী সহিতে কৃষ্ণ গৈলা মহাৰঙে বলদেৱ ভদ্ৰ আদি গৈল মাধৱৰ সংগে শাম কামদেৱ আদি আনু বীৰগণে মহাচমৎকাৰে সবে গৈল ৰঙ মনে ৰাম ৰুক্মৰ নাতিনি বিহাই লন্তয় নিৰোধে সবাহাংকে ৰুক্ম বীৰে অৰ্চিল প্ৰবন্ধে কলিংগ প্ৰমুখ তথা গৈল ৰাজাগণ বলিষ্ঠ দৰ্পিষ্ঠ কবে পাপিষ্ঠ দুৰ্জন বিহা অৱসানে ৰুক্ম বীৰ কমতাই বুলিলে
এক হবে যদু গণক হিংসাই দেখা বলভদ্ৰ ইটো সমৰে দুৰ্জয় পাখা খেলি আকৌ জিনি উক মহাক্ষয় ৰাম পাখা খেলি বা কোনো জানয় সমুদায় পাও কলা জয়ামি খব হৈব সহায় একে শুনি ৰুক্মবীৰে মনে কৰি সাখ বলো কবুলতয়াখা খেলিও কপাখ শুনি বলভদ্ৰে দাম্ভি গল হৰিখতে পাতিলা পাখাৰ খেলা ৰুক্মৰ সহিতে এক শত টংকাৰামে আৰিল প্ৰথমে তাক ৰুক্মবীৰে আতি জিনিল বিক্ৰমে অৱশ্যে কয়াৰিলে কতাকো জিনিলে কোনো বলভদ্ৰে আৰি লেকয় জুতে তাকো পুনৰপি যেবে ৰুক্মে জিনিল দেখিয়া কলিংগে বল ভদ্ৰক সাকিল ৰাম দন্ত দেখাই হাসি বোলা উচ্চ কৰি তিনিবাৰ হেৰা হাৰি লেক হল ধাৰি শুনি বলভদ্ৰৰ ভ্ৰু ভংগতাত নাই এক লক্ষ কোটি বীৰে আৰিল দুনাই বেলা বলভদ্ৰে জিনিলে কখেৰি মই জিনিলো ৰুক্মে বোলে চল কৰি মিছা জানি কুপজলি গৈল ধৰ শুনি মাত বিধি যেন হইলে কহাগৰ ক্ৰোধে ৰঙা চক্ষু যেন চাহন যাই অবুদে কটকাৰামে আৰিল দুনাই জিনিলে কধৰ্মে ৰামে তাকো পুনৰপি মিছা বাণী ৰুক্মবীৰে বুলয় তথাপি ৰাম জিনিলো ৰাম দুনাই সাদিলি কলিংগে গোলগতে সাক্ষয় সহল কলে মুখুৰ বচন যেবে নদা পতিয়ান পুচু সমাজত দেবে বলো প্ৰমাণ আকাশী বচন পৰি গল হেহি বেলা নুহি নুহি ইটো পাখা বলুখে জানিলা দুয়োবাৰ ধৰ্মৰূপে জিনিলন্ত বলে পুনৰপি ৰুক্মবীৰে মিছা মাতে চলে ৰাম শুনি ৰুক্মত বুধমানি দেব কৌ দুষ্ট ৰাজা গণকবে কুম্পিলে কথা কৌ কালে গাকিলে জ্ঞান হৰিত কবলি বলো কবুলিলা পাপি পৰি হাগাখ গালে ৰাম নজান খপা খাতুৰা
বনৰ গোৱাল ইটো হ'ব ৰঙ দেখি আশা কোন কাল পাখা খেলি ক্ৰিয়া কৰে মহাৰাজা গণে নুহি কখ ৰাজা তোৰা জিনিবিকে মনে ৰাম তই গমে পাখা খেলি বাৰ মোহন ৰংগ হাৰিলে তই দেখো নমা নখ ভংগ বালকত তুদি কহাৰিলেও নাহিলা যাও তোৰ পাখা দেখি খাকে নিপ সমাজ এহি মতে উপালম্ভ অধিকে পবানী শুনি বলভদ্ৰকূপে জ্বলিল অগনি জিনিলোহু পাখা দেৱ বুলিলে কহাখি প্ৰভু মোক লপ পাপি খালি দুয়ো আখি ৰাম একে বুলি পৰি গব ছায়া সলাই উঠে খবাৰ মধ্যত তাক পহা ৰিল ক্ৰোধে কৰিলে কয় সংকাৰ তাৰ পাইলে ফল পচন্দ পহাৰে পাপি গৈল ৰখাতল হেন দেখি কুলিংগ নিপতি দিলে লৰ দখ খোজ অন্তে লাগ পাইলা হল ধৰ জাতু দান্ত দেখাই আখিল দুৰাচাৰ সেহি ক্ৰোধে ধৰি দান্ত হাৰিলে কটাৰ ৰাম অনুভৱ ৰাজায় অনুমতি দিলা মানে সবাকো পৰি গদৰি পাৰিলা সন্ধানে ৰামে উৰুকিৰা বাহু কাটি কৃষ্ণ ভগ্ন ভৈল ৰুটিৰে গদ শুয়া ভয়ে পলাই গৈল ৰুক্মিণীৰ ভাই ৰুক্ম মাধৱৰ শাল জ্যেষ্ঠ বল ভদ্ৰে তাৰ চিন্তিলে ককাল ৰুক্মিণী ৰামৰ স্নেহ ভংগ ভয়ে হৰি ভাল মন্দ কিছু নুবু লীল ব্যক্ত কৰি ৰাম প্ৰাণৰ সমান জ্যেষ্ঠ বলভদ্ৰ ভাই ৰুক্মিণীও নিজ ভাইজা কখনো নযাই ভাল ভৈল বুলিলে ৰুক্মিণী পাইবে সুখ পলুক নিদিলে ক্ৰোধ কৰিবন্ত মুক মংগল বেলা ভৈল কুটুম্বৰ বধে এহি চিন্তি নাৰায়ণ ৰহিল বধে ৰুক্মিণীও জ্যেষ্ঠ ভাইক নকৰিল শোক জয় জয় কৰে আনো হব যদু লোক ৰাম পাছে অনিৰুদ্ধক কইনাই সমনীতে মহাৰংগে যদু গণে তুলি দিবৰথে বলভদ্ৰ আদি চলি গৈল কুশস্থলী কৃষ্ণৰ পখাদে হবে কাৰ্যক সংকলি বানৰ কন্যা উষাৰ লগত অনিৰুদ্ধৰ মিলন শুকনি গদতি অভিমান্যুৰ নন্দন
শুনা আৰু কহোঁ অনিৰুদ্ধৰ বন্ধন হৰিহৰ যুদ্ধ যেন ভৈল বিপৰীত কহিবুতো মাত কৃষ্ণদেৱৰ চৰিত্ৰ ৰাম বলি ৰখতে কপুত সবাহাতে বৰ ভৈল মগা বীৰবান নামে বীৰ বৰ হাজাৰে কবাহু তাৰ দেখি চমৎকাৰ শিৱত বকত আতি বলে অনিবাৰ হস্যে কহাতে নিতে ধৰি কৰ তালি বহু বাদ্য কৰি নাচে শিৱ শিৱ বুলি তলুক ঈশ্বৰ হৰ ভকতব চলাওঁ বহু বাদ্য নৃত্য টুখিলে ক মহাবল ৰাম তুষ্ট হুয়া বচন বুলিলা তিলোচন লয়ু বৰ বানাকুৰ তোৰ যেন মন শুনি বানাকুৰে বৰ লৈল পুৰ পাল শংকৰক পুজি সুখে আশা কত কাল উন্নীত পুৰত পাছে ভৈল বান ৰাজা পুত্ৰৱতে ধৰ্মে পালয় হবে প্ৰজা তপে জপে বলে বিজে ভৈল মহাক্ষয় সন্মুখ সংগ্ৰামে ত্ৰিদশকো নগনয় ৰাম নগৰত আছে সৰতৈ ঈশ্বৰ সাজি আছে দোল যেন